নমস্কাৰ বন্ধুসকল, আমাৰ চেনেল জ্ঞানটেক ফৰ আপোনাক পুনৰবাৰ স্বাগতম জনাইছোঁ। চ' আজি আমি লৈ আনিছোঁ আপোনাৰ কাৰণে কেইটামান ইম্পৰ্টেণ্ট কাৰেণ্ট জি কে। চ' ইয়াতে আপোনাৰ মেইনলি ইণ্টাৰনেশ্যনেল অফিচিয়েল কিছুমান যিবোৰ ৰিচেণ্ট এপইণ্টেড হৈছে বা যিবোৰ আছে বৰ্তমান, চ' সেইবিলাকৰ নামবিলাক আমি জনাটো বহুতেই প্ৰয়োজনীয়। চ' বিভিন্ন ধৰণৰ এক্সামত সেনেকুৱা ধৰণৰ কুৱেশ্যন অহা দেখা যায়। চ' যেনেকৈ আপোনাৰ ইউনাইটেড নেশ্যন অৰ্গেনাইজেশ্যন চমুকৈ UNৰ ছেক্ৰেটেৰী জেনেৰেল কোন হয় বুলি সুধিব পাৰে, তেতিয়া এনচাৰটো হ'ব এণ্টনিঅ গেটাৰেছ। ইয়াৰ পিছত আপোনাৰ এনেকুৱা আপোনাৰ ৱৰ্ল্ড বেংক নাম শুনিছে চাগে, ৱৰ্ল্ড বেংক ইয়াৰ হেডকোৱাৰ্টাৰ ক'ত আছে সেইটো সুধিব পাৰে, চাই ল'ব আপোনালোকে। ৱৰ্ল্ড বেংক US-ত আছে। ইয়াৰে আপোনাৰ প্ৰেচিডেণ্ট কোন হয় সুধিব পাৰে ৱৰ্ল্ড বেংকৰ, ডেভিড মালপাস। ইয়াৰ পিছত আপোনাৰ ইণ্টাৰনেশ্যনেল মনিটাৰী ফাণ্ডৰ আপোনাৰ মেনেজিং ডাইৰেক্টৰ কোন হয় সুধিব পাৰে, তেতিয়া এনচাৰটো হ'ব আপোনাৰ ক্ৰিষ্টেলিনা জৰ্জিভা। ইয়াৰ পিছত আপোনাৰ নেক্সট হ'ল যে ৱৰ্ল্ড ট্ৰেড অৰ্গেনাইজেশ্যনৰ ডাইৰেক্টৰ জেনেৰেল বৰ্তমানৰ কোন হয় সুধিব পাৰে, আপুনি চমুকৈ মনত ৰাখিব পাৰে যে ৰবাৰ্টো বুলি। ইয়াৰ পিছত আপোনাৰ নেক্সট হ'ল UN জেনেৰেল এছেম্বলিৰ প্ৰেচিডেণ্ট কোন হয় এইটো সুধিব পাৰে, তেতিয়া আপুনি তিজানী মহম্মদ বুলি মনত ৰাখিব পাৰে। ইয়াৰ পিছত আপোনাৰ সুধিব পাৰে যে এইটো ইম্পৰ্টেণ্ট একচুৱেলি, ইউনেস্ক'ৰ আপোনাৰ ডাইৰেক্টৰ জেনেৰেল বৰ্তমানৰ কোন হয় সুধিব পাৰে, তেতিয়া অড্ৰে বুলি আপুনি মনত ৰাখিব পাৰে। ইয়াৰ পিছত আপোনাক সুধিব পাৰে যে ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যন WHOৰ আপোনাৰ ডাইৰেক্টৰ জেনেৰেল বৰ্তমানৰ কোন হয় সুধিব পাৰে, তেতিয়া আপুনি মনত ৰাখিব পাৰে টেড্ৰছ বুলি মনত ৰাখিব পাৰে। ইয়াৰ পিছত আপোনাৰ নেক্সট হ'ল IAEA ডাইৰেক্টৰ জেনেৰেল কোন হয়, ৰাফেল গ্ৰছি, আপুনি তেনেকৈ মনত ৰাখিব পাৰে যেনেকৈ সুবিধা হয় আপোনাৰ। তাৰপিছত আপোনাৰ নেক্সট কুৱেশ্যনটো হ'ল যে ইউনিচেফৰ এক্সিকিউটিভ ডাইৰেক্টৰ কোন হয় সুধিব পাৰে, H4 বুলি আপুনি জানিব পাৰে, এনেকৈ শ্বৰ্টকৈ মনত ৰাখিব পাৰে যে H4। ইউনিচেফটো যিহেতু ৰিচেণ্টলি নিউজত আহিছিলে, চ' আপোনালোকে জনাটো উচিত যে ইয়াৰে আপোনাৰ এক্সিকিউটিভ ডাইৰেক্টৰ কোন হয়। চ' ইয়াৰ পিছত আপোনাৰ যে ইণ্টাৰপলৰ ছেক্ৰেটেৰী জেনেৰেল কোন হয় সুধিব পাৰে, তেতিয়া জে ষ্টক বুলি আপুনি মনত ৰাখিব পাৰে, জে ষ্টক, জগেন ষ্টক। ইয়াৰ পিছত আপোনাৰ সুধিব পাৰে যে এমনেষ্টি ইণ্টাৰনেশ্যনেলৰ ছেক্ৰেটেৰী জেনেৰেল কোন হয়, কুমি নেইডু বুলি আপুনি মনত ৰাখিব পাৰে। চ' ইয়াৰ পিছত আপোনাৰ হ'ল যে IOCৰ প্ৰেচিডেণ্ট কোন হয়, থমাছ বুলি মনত ৰাখিলে হৈ গ'ল আপোনাৰ। ইয়াৰ পিছত আপোনাৰ হ'ল যে নেক্সট ফিফাৰ প্ৰেচিডেণ্ট কোন হয় সুধিব পাৰে, জ্ঞানী বুলি মনত থাকিলে হ'ল আপোনাৰ, যেনেকৈ মনত থাকে আৰু। ইয়াৰ পিছত হ'ল আপোনাৰ যে ICCৰ চেয়াৰমেন কোন হয়, শশাংক মনোহৰ। চ' যেনেকৈ আপোনাৰ সুবিধা হয় তেনেকৈ আপুনি এই নামবিলাক মনত ৰাখিব, ইয়াৰে আপোনাৰ চেয়াৰমেন প্ৰেচিডেণ্ট যিবিলাক ছেক্ৰেটেৰী জেনেৰেল আছে সেইবিলাকৰ। চ' শ্বৰ্টকৈ মনত ৰাখিলে ভাল, নামবিলাক বহুতেই ডিফিকাল্ট হয় যিহেতু। চ' আপুনি যিকোনো এটা শ্বৰ্ট চিম্পল চাৰনেম বা এইটো এটা মনত ৰাখিলে হৈ যাব আপোনাৰ কাৰণে সুবিধা। চ' এইখিনি আছিলে এই আপোনাৰ ইম্পৰ্টেণ্ট বিলাক অফিচিয়েলৰ নামবিলাক। চ' যদি ভিডিঅ'টো ভাল আছে তেতিয়া লাইক কৰি দিব, লগতে আমাৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়া ছাবস্ক্ৰাইব কৰিব। লগতে এই ভিডিঅ' ডেছক্ৰিপশ্যনত কিছুমান প্ৰিভিয়াছ ইয়েৰৰ কুৱেশ্যন পেপাৰ দিয়া আছে ইৰিগেশ্যন আৰু বিভিন্ন ধৰণৰ এক্সামৰ, চ' সেইবোৰ আপোনালোকে ফ'ল' কৰিব পাৰে। চ' আজিলৈকে এইখিনি, আপোনালোকে নতুন ভিডিঅ' লগ পাম, ধন্যবাদ।